একাংশ পৰীক্ষাৰ্থীয়ে আমাক প্ৰশ্ন কৰিছিল যে অ' এম আৰ চিটত ফটো কিয় দিছে মই চালো অন্ধ্ৰ প্ৰদেশ মহাৰাষ্ট্ৰ আজিকালি সকলো ৰাজ্যৰ পৰীক্ষাত অ' এম আৰ চিটৰ লগত ফটো দিয়ে যাতে এজন পৰীক্ষাৰ্থীৰ নামত আন এজন পৰীক্ষাৰ্থীয়ে পৰীক্ষাত অৱতীৰ্ণ হ'ব নোৱাৰে আজি মই ছেবাৰ বিষয়াসকলৰ লগত কথা পাতিছিলো তৃতীয় শ্ৰেণীৰ অ' এম আৰ চিত ইতিমধ্যে বনোৱা হৈ গ'ল ড্ৰাইভাৰ বা তৃতীয় শ্ৰেণীৰ আন পষ্টৰ কাৰণে আপোনালোকৰ মনোভাৱক কাৰণ বহুতে কৈছিল যে আমাৰ আইডেণ্টিটিটো ৰিভিল হ'ব পাৰে আপোনালোকে কোৱা কথাটো নিশ্চয় কিছু মেৰিট আছে সেই ভৱিষ্যতৰ ৰিক্ৰুইটমেণ্ট পৰীক্ষাত এ ডি আৰ পৰীক্ষাত অ' এম আৰ চি তত ভৱিষ্যতে ফটো লগোৱা অ' এম আৰ চিত ব্যৱহাৰ নকৰিবলৈ মই ছেবাক পৰামৰ্শ দিছোঁ তেওঁলোকে মোক কৈছে যে ছাৰ ঊনত্ৰিছ তাৰিখৰ পৰীক্ষাত এয়া সম্ভৱ নহ'ব কিন্তু নৱেম্বৰৰ পৰা যি অক্টোবৰত যি আমাৰ পৰীক্ষা হ'ব তাত আমি অ' এম আৰ চিতত ফটো নাৰাখো অৰ্থাৎ এইখন চৰকাৰক কোনোবাই ইতিবাচক সমালোচনা কৰিলে ইতিবাচক পৰামৰ্শ দিলে তাক গ্ৰহণ কৰাৰ সততা আৰু সাহস আমাৰ আছে কাৰণ মই সদায় বিশ্বাস কৰো মুখ্যমন্ত্ৰী বা চৰকাৰ ৰাইজৰ ওপৰত নহয় একাংশ পৰীক্ষাৰ্থীয়ে আমাক প্ৰশ্ন কৰিছিল যে অ' এম আৰ চিটত ফটোটো কিয় দিছে মই চালো অন্ধ্ৰপ্ৰদেশ মহাৰাট্ট আজিকালি সকলো ৰাজ্যৰ পৰীক্ষাত অ' এম আৰ চিটৰ লগত ফটো দিয়ে যাতে এজন পৰীক্ষাৰ্থীৰ নামত আন এজন পৰীক্ষাৰ্থীয়ে পৰীক্ষাত অৱতীৰ্ণ হ'ব নোৱাৰে আজি মই ছেবাৰ বিষয়াসকলৰ লগত কথা পাতিছিলো তৃতীয় শ্ৰেণীৰ অ' এম আৰ চিট ইতিমধ্যে বনোৱা হৈ গ'ল ড্ৰাইভাৰ বা তৃতীয় শ্ৰেণীৰ আন পষ্টৰ কাৰণে আপোনালোকৰ মনোভাৱক কাৰণ বহুতে কৈছিল যে আমাৰ আইডেণ্টিটিটো ৰিভিল হ'ব পাৰে আপোনালোকে কোৱা কথাটো নিশ্চয় কিছু মেৰিট আছে সেই ভৱিষ্যতৰ ৰিক্ৰুটমেণ্ট পৰীক্ষাত এ ডি আৰিৰ পৰীক্ষাত অ' এম আৰ চিতত ভৱিষ্যতে ফটো লগোৱা অ' এম আৰ চিত ব্যৱহাৰ নকৰিবলৈ মই ছেবাক পৰামৰ্শ দিছোঁ তেওঁলোকে মোক কৈছে যে ছাৰ ঊনত্ৰিছ তাৰিখৰ পৰীক্ষাত এয়া সম্ভৱ নহ'ব কিন্তু নৱেম্বৰৰ পৰা যি অক্টোবৰত যি আমাৰ পৰীক্ষা হ'ব তাত আমি অ' এম আৰ চিতত ফটো নাৰাখো অৰ্থাৎ এইখন চৰকাৰক কোনোবাই ইতিবাচক সমালোচনা কৰিলে ইতিবাচক পৰামৰ্শ দিলে তাক গ্ৰহণ কৰাৰ সততা আৰু সাহস আমাৰ আছে কাৰণ মই সদায় বিশ্বাস কৰোঁ মুখ্যমন্ত্ৰী বা চৰকাৰ ৰাইজৰ ওপৰত নহয় মুখ্যমন্ত্ৰী বা চৰকাৰ